হাতুরগী রাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি আচলতে মই যিটো বুজিছোঁ এয়া তাইৰ হতাশাৰ বহিঃপ্ৰকাশহে। চোৱা, তোমালোকে এইবিলাক ধৰি নাথাকিবা, সৰু বুলি ক্ষমা কৰি দিয়া। ক'বলৈতো জানিবও লাগিব ন, মানে মই ককাক তেনেকৈ কৈছোঁ, কিন্তু তাত কি হ'ল বা? আমি সন্দেহ কৰাটোৱে হ'ল বুজিছ, মামা ককা জীয়াই আছে। কোক আছে নহয় ৰণদীপ? আছে, ক'ত যাব? কথা এটা কওঁ শুনক। কোক, ৰণদীপৰ দেউতাকৰ প্ৰতি শ্ৰদ্ধা ভক্তি অকণো নাইকিয়া হৈ গৈছে। তাক বুজাওক, দেউতাকৰ কথা শুনিব দিয়ক। তাক কওক যে দেউতাকৰ কথা শুনাটোৱেই সন্তানৰ মংগল। ঠিক আছে, মই বুজাই আছো। ঠিক আছে। তুমি মোক এটা কথা কোৱাচোন, কি তোমাৰ মন জয় কৰিবলৈ মই কি কৰিব লাগিব? মোক সদায় আস্থে আমনি দি আছে, নৱজনী কেতিয়া আহিব? তুমি এইবিলাক কথা ক'বলৈ মোক এই ৰাতিখন ফোন কৰিছা? নহয়, কিন্তু গুড নাইট, বাই। শুনা, যদি তোমাৰ ভণ্টি আৰাধ্যাক লৈ আহোঁ তেতিয়া তুমি মোৰ হ'বানে? কি হ'ল কোৱা? ঠিক আছে, তোমাৰ আৰু মোৰ মাজত আজিৰ পৰা এইটো ডিল হ'ল যে সকলো ৰহস্য ফাদিল কৰি মই তোমাৰ ভণ্টিক লৈ আহিম। আৰু যদি মই নোৱাৰো নহয় তেতিয়াহ'লে মই তোমাৰ জীৱনৰ পৰা আঁতৰি যাম। আৰু যদি ভণ্টি জীয়াই থকা নাই? সেইটো মোৰ দুৰ্ভাগ্য হ'ব। তুমি চিন্তা কৰি চাবা। ডাঙৰ চুক্তি এটা কৰিলোঁ আজি সন্ধিয়াৰ লগত। কি চুক্তি? ভনীয়েকক বিচাৰি অনাৰ দায়িত্ব লৈছোঁ, আৰু যদি আনিব পাৰোঁ সন্ধ্যা একেবাৰে মোৰ হ'ব, আৰু যদি নোৱাৰো তেতিয়াহ'লে মই নিজে তাইৰ জীৱনৰ পৰা গুচি যাম। কি হ'ল, হাঁহিলি যে? নাহাঁহি মই কি কৰিম? আৰে তইচোন নিজৰ ভৰিত নিজে কুঠাৰ মাৰি ল'লি। মানে? মানে তহঁত দুটাৰ লগ হোৱা চান্সটো মই অলপো দেখা নাছিলোঁ, আৰু একেবাৰে তই এতিয়া চান্স নোহোৱা কৰি দিলি। সেইটোৱেইটো, ৰিক্স লৈছোঁ মই। নাই যদি নাই আৰু, ভাগ্যত নাথাকিলে মই কি কৰিম? কিন্তু মোৰ বিশ্বাস আছে
মই নাহাৰোঁ। ঠিক আছে, এই বিশ্বাসতে তই আগবাঢ়ি যা, মই আছোঁ তোৰ লগত। তোৰ লগত সুখতো থাকিম আৰু দুখতো থাকিম। বাহ, একেবাৰে যেন চিনেমাৰ দৰে লাগিছে। অথৰ্বৰ দম কিন্তু মই মানিছো দেই, হিৰোতকে কোনো গুণে কম নহয়। সি আৰম্ভ হৈ গ'ল আৰু তোৰ। মইতো সেইদিনটোলৈ ৰৈ আছো যিদিনা অথৰ্বই আৰাধ্যাভাক লৈ আহিব। এইফালে মই মোৰ আন এজনী বা পাম আৰু আনফালে ভিন্দু এজন পাম, ভাবিয়ে ভাল লাগিছে। তোৰ লগত যে কথা পাতাই ভুল দেই, এই ভুলবোৰ কিন্তু তই নিহালৰ ক্ষেত্ৰতো কৰিছিলি, কিন্তু তই পিছত বুজি পাইছ আৰু এতিয়াও তই একে ভুলে কৰিব গৈ আছ। লাষ্ট চান্স, ভাবি চাবি এবাৰ। পইচাৰ কাৰণেতো কাম কৰ ৰণদীপৰ হৈ, কিমান দিয়ে তোক মাহত? ৰণদীপতকৈ যদি মই তোক ডবল পইচা দিওঁ, ৰণদীপৰ হৈ কাম নকৰাৰ কাৰণে আৰু মোৰ হৈ কাম কৰাৰ কাৰণে। তাৰমানে তই এতিয়া ৰঘুনাথ চহৰীয়াৰ কুকুৰ হলি? আচলতে তহঁতৰ নিচিনা মানুহবোৰ এনেকুৱাই, যিফালে বিস্কিট দিয়ে সেইফালে দৌৰি যাওঁ, সেইফালে নেজ জোকাৰি যাওঁ। সূৰ্য, ৰণদীপ জেলত যোৱাৰ কাৰণে ভালেই হ'ল। এতিয়াতো মালিক সূৰ্যই, চাৰিওফালে সূৰ্যই সূৰ্য। ৰণদীপৰ সকলো বস্তু এতিয়া তোৰেই নে কি? কি কথা কৈ আছে এইবোৰ? কিয়, কিবা ভুল ক'লো নেকি? পইচাৰ কাৰণেতো কাম কৰ ৰণদীপৰ হৈ, কিমান দিয়ে তোক মাহত? ৰণদীপতকৈ যদি মই তোক ডবল পইচা দিওঁ, ৰণদীপৰ হৈ কাম নকৰাৰ কাৰণে আৰু মোৰ হৈ কাম কৰাৰ কাৰণে। ভাবিছা, এনেকুৱা সুযোগ আৰু নাপাবি। পইচা নাই কাৰণে বেলেগৰ লগত কাম কৰি আছ, পইচা থাকিলেতো তই নিজৰ মালিক নিজে হবি। আপোনাৰ ভালৰ কাৰণে কথা এটা কওঁ, শুনক, এইবোৰ বাদ দিয়ক। সৰুতে মোক ককাই কৈছিল জানেনে, মাক দেউতাকক অৱজ্ঞা কৰা সন্তানৰ বোলে কেতিয়াও সুখ নহয়। আজি আপোনাক এই অৱস্থাত দেখি ককাৰ সেই কথাবোৰলৈ মনত পৰি গ'ল। নাপায় নহয় মাক দেউতাকক অৱজ্ঞা কৰিবলৈ, আপোনাৰ দেউতাই যি কৈছে আপুনি সেইটোৱে কৰক, অৱজ্ঞা নকৰিব। তেখেতে আপোনাৰ মংগলৰ কাৰণে বিজয়নগৰীৰি গুচি যাব দিছে। যাওকগৈ, কাৰণ মানে ইয়াত আপোনাৰ ৰাহু, কেতু আৰু শনিটো বেয়া, আৰু এই তিনিটা যেতিয়া বেয়া থাকে নহয়, লাইফ বৰবাদ। তাৰমানে তই এতিয়া ৰঘুনাথ চহৰীয়াৰ কুকুৰ হলি? আচলতে তহঁতৰ নিচিনা মানুহবোৰ এনেকুৱাই, যিফালে বিস্কিট দিয়ে সেইফালে দৌৰি যাওঁ, সেইফালে নেজ জোকাৰি যাওঁ। এ নহয় হে, ভুল বুজিছে আপুনি। আমি আচলতে উদয় হোৱা সূৰ্যকহে নমস্কাৰ কৰোঁ, আৰু যেতিয়া সূৰ্য ডুবিব ওলাই নহয়, আমি তাৰ পৰা আঁতৰি আহোঁ। ৰণদীপ চহৰীয়া এতিয়া অস্ত যোৱা সূৰ্য।
বুঝিলেনে নাই এতিয়া? নে আৰু বেলেগকে বুজাম? বুজাও দিয়ক বেলেগকে। বেলেগকে বুজাব গ'লে মানে কথাটো মানে বিজিৎ এ লাহে লাহে কৌখে, কাষতে থকা নাই নেকি আপোনাৰ? বা বহুত বেছি উৎপাত কৰিছ তই, চাই ল'ম তোক মই। হ'ব, অ ডেকা এই পাণ এটা আনা হে। নালাগে তো যাব। না মই যামেই, মই যামেই, মই যাম। কথা ক'লে কিয় নুশুনো? দুজনী একেলগে ওলাই গ'লে ককাই আমাক সন্দেহ নকৰিব হ'ব? সন্দেহ কৰিলে কৰি থাকো, তই মোক আজিকালি ক'তোৱে নিনিয়া হৈছ। মই যাম। হেল্ল', কি সঁচা? ঠিক আছে মই গৈ আছো ৰবা। কি হ'ল বা? অথৰ্বই ফোন কৰিছিল, কিবা হেনো ক্লু বিচাৰি পাইছে, এতিয়া মাতি পঠাইছে। কি ক? মই যাওঁ হা, ককাই সুধিলে কবি মই বজাৰলৈ গৈছোঁ বুলি। বা শুনচোন, হা ময়ো যাম। তই পৰ্চ নালাগে, তই যাব। না মই যামেই, মই যামেই, মই যাম। কথা ক'লে কিয় নুশুনো? দুজনী একেলগে ওলাই গ'লে ককাই আমাক সন্দেহ নকৰিব হ'ব? সন্দেহ কৰিলে কৰি থাকো, তই মোক আজিকালি ক'তোৱে নিনিয়া হৈছ। মই যাম। নালাগে বুলি কৈছোনে তোক? অ' তহঁতৰ ডিষ্টাৰ্ব হ'ব ন, সেইকাৰণে নিনিয়। একে চৰে, পিছে হ'লে কিয় নিনিয় মোক? আৰ্ধাটো মোৰো বাহ হয়, মোৰতো জানিবলৈ মন যায়। কথাটো গম পোৱাৰ পিছৰ পৰা মই কিমান অশান্তিত আছো তই জাননে? সকলো সময়তে এইটো কথাই আহি থাকে মোৰ মূৰত। তই মোক আজিকালি একেবাৰে বুজি নোপোৱা হৈছ, কালিও মোক এৰি থৈ গুচি গৈছ। হ'ব দে, এতিয়া এনেকৈ বগি থাকিব নালাগে, বল যাওঁ। সঁচাই ওলাওঁ? বল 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 বল। আৰু এতিয়া মোৰহে বা হ'ব, কিন্তু আমাৰ তোৰ কাৰণে ইমান দেৰি হৈ গ'ল, চাচোন ইমান লেট হৈ গ'ল। বহুত বেছি কথা ক তই। মই কিবা সুধিছোঁ, ক'ত যাওঁ? ককা আমি বজাৰলৈ যাওঁ। কিয়? কিয় মানে কিতাপ, কিতাপ আনিবলৈ যাওঁ ককা। আৰু বাৰু কিবা আনিবলগীয়া আছে ন বা? অঁ হয় ককা। সন্ধ্যা বজাৰলৈ যাবি? এতিয়া তহঁত দুইজনীয়ে মোৰ লগত এফালে যাব লাগিব, বল। এতিয়া নোৱাৰিম নহয় ককা। কিয়? অ ককা, মোৰ এক্সাম আহিছে নহয়, মোক এতিয়া লাগিব কিতাপ। নো নো নো, ইটস নট এ প্ৰবলেম এট অল, ঘূৰি আহোঁতে বজাৰ পালৈ আহিম। নহ'ব, মোক এতিয়াই লাগিব। দেৰি হৈছে ককা, আমি যাওঁ যাওঁ, বল দেৰি হৈছে ককা। অংকুৰে ফোন কৰিছিলে, সি এইটো নাজানে যে আৰাধ্যা ক'ত আছে, কিন্তু এইটো কনফাৰ্ম যে আৰাধ্যা জীয়াই আছে। সমুদ্ৰ চলিয়াৰ যিমান চ'ৰ্চ আছে সকলোবিলাক গৈ কণ্টেক্ট কৰিলে তাৰপিছত কনফাৰ্ম হ'ম। কিন্তু আৰাধ্যা বা ক'ত আছে? ক'ত আছে সেইটো নাজানো, কিন্তু এইটো সঁচা যে তাই জীয়াই আছে। তুমি অলপ ধৈৰ্য ধৰা, ইমান দিনে তোমালোকে ভাবি আছিলা তোমালোক অকলশৰীয়া,
এতিয়া তোমালোকৰ মাজত আৰাধ্যাও আছে। ধৈৰ্য ধৰা, আমি তাইক বিচাৰি পাম। হেল্ল', কি সঁচা? থেংক ইউ ছ' মাছ, আপুনি বহুত উপকাৰ কৰিলে আমাৰ। নিধি, নিধি জলদি আছোঁ এফালে ক। এটা ভাল খবৰ আছে। কি? আৰাধ্যাক বিচাৰি পাইছে। হা, হয় নেকি? আৰু তাতকৈ ভাল খবৰ কি ক? কি? তাই বিজয়নগৰতে আছে। তাই বা দেখাত কাৰ নিচিনা হৈছে? মাৰ নিচিনা নে দেউতাৰ নিচিনা? বা মোৰ নিচিনাই হৈছে চাগে। যদি মোৰ নিচিনা হয় তেতিয়া? অ বা, তাই যদি বিজয়নগৰতে আছে, তাই চাগে আমাৰ ওচৰে পাজৰে ক'ৰবাত আছে, বুজিছ? কেতিয়াবা কিজানি আমি তাইক ক'ৰবাত দেখিছোঁ, আৰু যদি আমি তাইক দেখাও নাই, অতি সোনকালে আমি তাইক দেখা পাম। চাই থাক। ভালপোৱা কাশী গংগা, তোমাতে মই